তুমি সুখী হোৱা। কবি গৌতম নাথ। তোমাৰ বিয়াৰ ফুলসজ্জাৰ নিশা মোলৈ মনত পৰিবনে তোমাৰ? তুমিতো কৈছিলা যদি তুমি অন্য স্বামী গ্ৰহণ কৰিব লগা হয় সেই নিশা তেওঁ তোমাৰ নগ্ন শৰীৰটোহে পাব। তোমাৰ বিয়াৰ ফুলসজ্জাৰ নিশা মোলৈ মনত পৰিবনে তোমাৰ? তুমিতো কৈছিলা যদি তুমি অন্য স্বামী গ্ৰহণ কৰিব লগা হয় সেই নিশা তেওঁ তোমাৰ নগ্ন শৰীৰটোহে পাব। মনটো যে মোৰ পদূলিতে থাকিব শেৱালি হৈ, মনটো যে মোৰ পদূলিতে থাকিব শেৱালি হৈ। সেই নিশা মোৰ উশাহবোৰে তোমাৰ হৃদয় গলাবনে? সঁচাই মনটো মোৰ কাষতে থাকিবনে শেৱালি হৈ? নে যৌনতাৰ উন্মাদনত সীমান্ত পাৰ হৈ যাবা, পাহৰি যাবা সকলো? পাহৰি যোৱা মোক, পাহৰি যোৱা জীৱনৰ আধৰুৱা কেনভাছখনৰ তৃপ্তিৰ বাকত। কাল্পনিক কাহিনীবোৰৰ আৰু মোৰ সপোনলৈ নিমন্ত্ৰণ নাই। এৰি দিলো বাজে কাহিনীবোৰ দেখিবলৈ, এৰি দিলো। মিঠা আছিল যেতিয়া সেইবোৰ মাথো সপোনতহে আছিল। দিঠকত যে ইয়াৰ সোৱাদ তিক্ত বুলিবলৈও নহল। সপি দিয়া সকলো, সপি দিয়া। হিয়া উজাৰি দিয়া মন প্ৰাণ দেশ যৌৱন। ঢালি দিয়া সকলো তোমাৰ স্বামী বন্ধুৰ জীৱনত। ঢালি দিয়া সকলো তোমাৰ স্বামী বন্ধুৰ জীৱনত মন প্ৰাণ দেশ যৌৱন। হিয়া উজাৰি দিয়া। তেওঁৰ জীৱনৰ কেনভাছখনো আধৰুৱা নকৰিবা শ্যামলিমা, তেওঁৰ জীৱনৰ কেনভাছখনো আধৰুৱা নকৰিবা। বিদায় শ্যামলিমা, বিদায়।